Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা প্ৰেক্টিস সেশন। আমি এক্সপোনেন্টছৰ ওপৰত কেইটামান প্ৰবলেম সলভ কৰিম। So let us begin. Question number 1. ইয়াতে কৈছে evaluate 8 square. এতিয়া 8 square বা 8 to the power 2 কওঁ। ইয়াৰ মিনিংটো কি হৈছে? ইয়াৰ মিনিংটো এইটো হৈছে যে 8 নিজৰ লগতে মাল্টিপ্লাই হ'ব 2 পৰা। So 8 into 8 কিমান হৈ যায়? 64. তো তাৰ মানে 8 square ৰ ভ্যালু হৈ যাব আমাৰ 64. Very simple problem. Okay, এতিয়া আমি যাওঁ নেক্সট কোৱেশ্চনটোলৈ। 2 cube. এতিয়া 2 cube মানে কি? 2 cube মানে হৈছে 2 into 2 into 2 তিনবাৰ মাল্টিপ্লাই হৈছে। এতিয়া 2 2 4, 4 2 8. তো তাৰ মানে 2 cubeৰ ভ্যালু আহি যাব আমাৰ কিমান? 8. 8. Okay, next question. 0 to the power 5. Okay, very interesting question. 0 to the power 5 দিছে। তো ডেফিনেশনৰ মতে কি? 0 মাল্টিপ্লাই হ'ব নিজৰ লগতে কেইবাৰ? 5 বাৰ। So 0 into 0 into 0 into 0 into 0. 5 হৈ গ'ল। তো এতিয়া 0 লগত যিয়ে মাল্টিপ্লাই কৰোঁ আনসাৰটো সদায় আমাৰ 0 আহে। তো মানে 0 to the power 5 ৰ ভ্যালু আহিব আমাৰ 0. Okay. Last question, 7 square. তো 7 square মানে হৈ গ'ল আমাৰ 7 times 7, 7 into 7. তো 7 into 7 হৈ গ'ল আমাৰ 49. তো তাৰ মানে 7 square ভ্যালু আহি যাব আমাৰ 49. Okay. তো এইটো আছিল আমাৰ আজিৰ প্ৰেক্টিস সেশনটো য'ত আমি এক্সপোনেন্টছৰ ওপৰত কেইটামান প্ৰবলেম সলভ কৰিলোঁ। So see you in the next session. Thank you.